ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरा गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमो नमः। রাঘিন্ধুরা তাল একতাল একতাল
দেখি বিনন্দ বিলাপ সৃষ্টি মোরে অভিলাপ সৃষ্টি স্থিতি প্রলয়ের আমি এই গরাকি কিন্তু কিন্তু এই মায়াময় সংসারত সকল প্রাণী এই মায়াতে আবদ্ধ হই কতজনে পাহরি পেলাইছে মানবত্বরে জ্ঞান কতজনে পাহরি পেলাইছে হরির পূজা এইভাবে দুষ্টকে দমন আর সাধু সন্তকে পালন করিবর বাবে যুগে যুগে আমি হও অবতার যুগে যুগে আমি হও অবতার যুগে যুগে আমি হও অবতার কৃষ্ণায় বাসুদেবায় দৈবকী নন্দনায় নন্দগোপ কুমারায় গোবিন্দায় নমো পঙ্কজমালিনে নম পঙ্কজ নেত্রায় নমস্তে পঙ্কজ বসুদেব সুতং কংস দৈবকী হৃদয়ানন্দ কৃষ্ণ বন্দে জগা
ও আনফালে কুণ্ডিলর রাজকন্যা রুক্মিণী দেবী মোকে স্বামী রূপে পাবর বাবে দিনে রাতিয়ে হে বিশেষ স্মরণ। কিন্তু রুক্মিণীর মদগর্বী ভাতৃ রুক্মবীরে রুক্মিণীর স্বয়ম্বর আয়োজন করি তেওঁৰ বন্ধু সেদিরাজ শিশুপালক বৰ বেখেৰে কৰিছে নিমন্ত্ৰণ। রুক্ম আৰু শিশুপালক গর্ব আমি কৰি করব আৰু যথা সময়ত আমি রুক্মিণী প্রিয়াকে করিম হরণ। দেখিব জগতে যথা ধর্ম তথা জয়, যথা ধর্ম তথা জয়, যথা ধর্ম তথা জয়। যাও এবে আমি নিজ কর্তব্যত হগৈ অগ্রসর।
অঙ্গে সদে পাত্র মন্ত্রী দেখি অঙ্গে সদে পাত্র মন্ত্রী দেখিতে মহারাজ, এই ভারতের প্রান্তত অবস্থিত মোর গুণাময়ী কুন্দিলর প্রজাগণর মঙ্গল নে মহামন্ত্রী হইছে নাকি দুর্ভিক্ষ কিংবা অকাল মারি মোড়? মহারাজ মন্ত্রী, বিখাল হামরাজ্য তব ভৌতিকে হুস্থির নাই কোনো অশান্তির কারণ। আপনার ভূহাখনত শান্তিময় প্রজা করে সুখে শান্তিরে কটাইছে জীবন। মহামন্ত্রী মহারাজ, শুনি সুখী হলো তোমার কথা। বাৰু কোৱাচোন মহামন্ত্রী, কওক মহারাজ, কোনোবা শত্ৰুৱে কৰে নেকি আমাৰ ৰাজ্য আক্ৰমণ? মহারাজ মন্ত্রী ডাঙরিয়া, থাকতে জীবিত আপনার চির লগরিয়া এই কুকুম্বর মহামন্ত্রী, তার বাবে চিন্তার কোনো নাই প্রয়োজন। মই সদায় সেনা সেনানী প্রস্তুত করে রাখিছো। যদি কোনো শত্রুৱে আমার রাজ্য আক্রমণ করে তেন্তে প্রাণ থাকা পর্যন্ত ধন্য মহামন্ত্রী। মহারাজ, তুমি হেন কর্মদক্ষ অমাত্য থাকোতে চিন্তার মই কোনো নেদেখো কারণ। মহামন্ত্রী মহারাজ, বর্তমান বৃদ্ধময় কালে আহি চুম্বি আছে মোকো গোপনে গোপনে। তাৰোপৰি মোৰ আই ৰুক্মিণী যে বিবাহৰ উপযুক্ত ক্ষণত ভৰি দিছেহি। তাইক যদি মই এক উপযুক্ত পাত্ৰৰ হাতত অৰ্পণ কৰিব পাৰো, ৰুক্মিণীৰ দায়ৰ পৰা ময়ো মুক্ত হম। মহাৰাজ, ও মহামন্ত্রী, কওক মহারাজ। সন্ধ্যা বেলা প্রায় সমাগত। আই রুক্মিণী ছাগৈ মোলৈ বাট চাই আছে। গতিকে বলক মন্ত্রী ডাঙরিয়া, যাও আমি আইন রুক্মিণীর পাখে। বলক মহারাজ।
তোমার লোকমবীর মই যদিও বা পিতা ভীষ্ম কুন্দিলর এক সত্যি রাজা তথাপিতো মুলাই ইচ্ছা মতে সকলো কাৰ্য হয় সম্পাদক পাঁচজন ভাতৃৰ মাজত একমাত্ৰ ভগ্নী মোৰ লক্ষ্মী তাইও বিবাহৰ বাবে হৈছে উপযুক্ত সেয়েহে মোৰ মিত্ৰ সেদিৰাজ শিশুপালক নিমন্ত্ৰণ কৰি আনি ভগ্নীক মই কৰিম প্ৰদান নৰকপতি কৃষ্ণ শিৱক বঞ্চ কৰে মোৰ অগ্নিপতি সহলৈ কৃষ্ণ আহি যদি কৃষ্ণ কুন্দিল নগরে নাযায় উলতিয়ার বিহেই দ্বারকা নগরে যাও এই বিষয়ে মই পিতৃৰ লগত করগৈ আলোচনা
উৎপল রেখা দেবী কখনো ভিক্ষুক হবে জানি কৃষ্ণর কিঙ্করে বোলা বাণী দেবী ধানি দিলাচি অমৃত পুরর যমনা ধন্য হলো শনি পুণ্য নাম নহি মাত্ৰ শনি কৃষ্ণৰ নাম সমূহ জন্মই হলে তুমি সপোন কিয় পাহৰিলা দৰিদ্ৰ ভিক্ষুকে সামান্য ভিক্ষাৰ বাবে বিলামী অমৃত কদাপি নোৱাৰো বুজিব তুমি খন্তি বিশ্বাস কৰাকৈ কুণ্ডিলৰ ৰাজ কাৰেঙত কুণ্ডিলৰ ৰত্ন ভাণ্ডাৰ মেলি দিম মই তোমাৰ কাৰণে ইচ্ছামতে নিবাজিব লাগে জয় হওক রুক্মিণী দেবী যদি হয় স্বামী কেইজন আনন্দতে হরিব মন যদি হয় স্বামী কেইজন আনন্দতে হরিব মন জয় রুক্মিণী দেবীর জয় রুক্মিণী দেবীর জয় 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 কৃষ্ণৰ প্ৰেমত পাগলী হৈ তুমি কেনেদৰে কৃষ্ণৰ চৰণত সিয়াখনি কঁপি দিলা মই তাকেই ভাবি আছো কৃষ্ণ সেৱাই মোৰ জীৱন ধূনা আৰু সহস্ৰ বন্তিৰে তেওঁৰ চৰণত মই দিন নিশাই পূজা কৰিম এই পূজাত সন্তুষ্ট নহবনে বাৰু মোৰ প্ৰাণৰ দেৱতা তোমাৰ দেৱতা ভাৰতৰ ইমূৰত থকা এজনৰ গুণগান ভাতৰ মুখত শুনি তুমি তেওঁৰ চৰণত মন প্ৰাণ সমৰ্পণ কৰিলা আৰু তেওঁ যদি তোমাক গ্ৰহণ নকৰে তেন্তে তুমি কাক দেৱতা পাতিবা তথা কুণ্ডিলৰ কোনো কুমাৰীয়ে দিশনি নকৰে গ্ৰহণ গতিকে মোৰ মতে তুমি এনে সংকল্প কৰি ভাল কাম নকৰিলা ভগৱতীৰ অজস্ৰ শিখা জ্বলাই অন্তৰত উদ্ভাসিত কৰি তেওঁৰে চৰণত মই দিনে নিশাই পূজা কৰিম এয়াই হ'ব মোৰ জীৱন ব্ৰত কৰা অখণ্ড মণ্ডল চন্দ্ৰই তেওঁৰ চাইছে নিজৰ ৰথ গোপিনীসকলে
আনন্দত মত্ত হৈ কৃষ্ণৰ গুণানুকীৰ্তন কৰি কৰি নাচি নাচি ভাগৰি পৰিছিল যিদৰে ময়ো তেনেকৈ কৃষ্ণক ধ্যান কৰি কৰি আপোন পাহৰা হৈ যাব কি ময়ো আপোন পাহৰা হৈ যাব কি হলেও সখী মোৰ মতে তুমি এয়া ভাল কাম নকৰিলা সখী চতুৰ কৃষ্ণৰ কোনো বিশ্বাস নাই কৃষ্ণৰ প্ৰেমিক জনম কেৱল দুখতেই দিন যায় তুমি পৰম নিষ্ঠুৰ নন্দৰ দুলালক স্বামীৰূপে কামনা নকৰিবা আৰু সখী পালিও জগৎপতি কৃষ্ণক ধৰি ৰখাটো বৰ টান কাম সখী তোমালোকে আশীৰ্বাদ কৰা সখী তোমালোকে মোক আশীৰ্বাদ কৰা মই যে তেওঁকে স্বামীৰূপে পাম Hare
আহক দেৱৰ্ষী দেৱী আমাৰ প্ৰণিপাত কৰিব গ্ৰহণ কথা দেৱী কল্যাণ হওক তোমালোকৰে হে স্বপ্নন্দিনী দেৱৰ্ষী মই তোমাৰ অন্তৰৰ কথা কিন্তু বুজিব পাৰিছো দেৱৰ্ষী যাক তুমি তোমাৰ হৃদয়ত স্থান দিছা ইমান সহজে জানো তেওঁক তুমি লগ পাব পাৰিবা দাৰাকাৰ কৃষ্ণ মহাগোপতীয়া তেওঁ দিনে নিশাই গৰু চাৰি ফুৰা সেই কলীয়া কৃষ্ণই তোমাৰ কথা জানো বুজিব পাৰিব দেৱী মই হলে সেই কথা সমুলি নকৰো বিশ্বাস হয় দেৱৰী মই সঁচাকে কৈ আছো মিছাকে আমাৰ সখী ইমান উত্ৰাৱল হৈ আছে কত মহাৰজা আমাৰ সখীৰ কাৰণে মনে মনে থাকা সখী মোৰ মনৰ বেদনা তুমি কি বুজিবা নাই দেৱৰ্ষী দেৱী কোনেও নুবুজে মই নিজে ক'ব নোৱাৰো মোৰ কি হৈছে কেশৰ জোৱাৰী উঠা নমা কৰিছে দেৱৰ্ষী দেৱী মই আপোনাৰ চৰণ ধৰিছো দেৱৰ্ষী মোক আৰু আপুনি বাধা নিদিব দেৱৰ্ষী মোক আপুনি আশীৰ্বাদ কৰক মই জন্মান্তৰি তেওঁকে স্বামী ৰূপে পাওঁ দেৱী আৰু কি কথা আছে জানা দেৱী ব্যক্ত ৰূপমূৰৰ অভিলাষ কিন্তু তোমাৰ এইবাৰ আৰু সেই তেওঁৰ সভালৈ নিমন্ত্ৰণ কৰিব তুমি কাক জানা দেৱী কাক জানা দেৱী গোপাল কথা সময়ত শিশুপাল নিজেই কিন্তু বৰ ভেকেৰা আহি সভাৰ স্থলীত হ'ব আই ৰুক্মিণী মহাদেৱ এইফালে আহিব লাগিছে দেৱৰ্ষী নাৰো প্ৰণাম গ্ৰহণ কৰক দেৱৰ্ষী আই ৰুক্মিণী কোথায় আই জয় দেৱৰ্ষীৰ কাৰণে বাদ্য অৰ্ঘ সজাবলৈ তুমি তোমাৰ আই খুৱাবই মহাৰাজ দেৱৰ্ষী সঁচাকৈ অতি ভাগ্যৱান আপুনি সঁচাকৈয়ে দেৱৰ্ষী ভাগ্যৱান বুলিতো আপোনাৰ শ্ৰীচৰণ দৰ্শনৰ সুযোগ পাইছো আপুনি জানেনে মহাৰাজ আপোনাৰ গৃহত স্বয়ং লক্ষ্মীয়ে বাস কৰিছে বৈকুণ্ঠশ্বৰী লক্ষ্মী আচৰিত নহ'ব মহাৰাজ আই ৰুক্মিণী স্বয়ং লক্ষ্মী আৰু দ্বাৰকাত নাৰায়ণৰ জন্মগ্ৰহণ কৰিছে শ্ৰীকৃষ্ণ ৰূপে তেওঁলোকৰ মিলনতে মই সমগ্ৰ ৰূপে আৰু আপোনাৰ আজ্ঞা পালে মই অতি শীঘ্ৰে দ্বাৰকালৈ গৈ শ্ৰীকৃষ্ণক বিবাহৰ প্ৰস্তাৱ কিন্তু দিব পাৰো মহাৰাজ কি ক'লে দেৱৰ্ষী মোৰ আই ৰুক্মিণীৰ বিয়া হ'ব মাধৱৰ লগত মোক চালনা নকৰিবা দেৱৰ্ষী নকৰিবা চালনা নহয় মহাৰাজ ই একেবাৰে সত্য সত্য আইৰ বিয়া হ'ব নাৰায়ণৰ লগত দেৱৰ্ষী ই যে বৰ আনন্দৰ কথা আজি একেডাল এনাজৰিৰে বান্ধ খাব জম্বুদ্বীপ আৰু সুবৰ্ণময় ভাৰত দেৱৰ্ষী মই এই কথা বিশ্বাস কৰিবলৈ একেবাৰে টান পাইছো অধৈৰ্য নহ'ব
লক্ষ্মী নাৰায়ণৰ মিলন অৱশ্যেই হ'ব লাগিব আৰু হয় সেই মিলন মই অৱশ্যে স্বচক্ষে বৈকুণ্ঠপুৰীত চাই আহিছোঁ বহুদিন হ'ল সমাগত তাকে চাই আজি নাৰদৰ বিনি পঞ্চম ললিত সুৰতা বাজি উঠিব নাৰায়ণ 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 এই মিলনৰ কাৰণে দুয়োৱে প্ৰভুৰ চৰণত সেৱা নিবেদন কৰোঁ এইমাত্ৰ জানিব পাৰিছো যে গোকুলৰ গৰাকী কৃষ্ণৰ লগত ৰুক্মিণীৰ বিবাহ হ'ব তুমি হেন সন্মতি জনালাই পিতা কোৱা এই বৃদ্ধ বয়সত তোমাৰ কিয় ইমান দুৰ্মতি হ'ল তোমাক কোনে কুপৰামৰ্শ দিছে পিতা দেৱৰীকে বিবাহৰ প্ৰস্তাৱ আনিছে মই কোনো আপত্তিৰ কাৰণ নেদেখি সন্মতি প্ৰদান কৰিছো ৰুক্ম দেৱৰীষি নাৰদ তুমি আহি কুন্দিলৰ ৰাজকতকী হৈ দেখা দিছা আৰু সেইবাবেই এই বুঢ়া ৰজাৰ মতিভ্ৰম হৈছে তুমি নিজেই ঘৰ পাতিবলৈ মুখমুক্ত হৈ আনৰ বাবেহে বাপটোকে গ্ৰহণ কৰিছা নহয় জানো ঋষিৰাজ ৰুক্ম দেৱৰীকি পূজনীয় আমাৰ জানো পিতা জানো সেইকাৰণে কওঁ আঁতৰে থাকি দেৱৰীকে এতিয়াও আমাৰ পূজনী হৈ থাও বিবাহৰ তৰেও নাইনে লোভনীয় প্ৰত্যাগ কৰি এই দেৱৰীকি সন্মানেৰে ইয়াৰ পৰা আঁতৰি ৰুক্মবীৰে সম্বন্ধ কৰিব নিবিচাৰে সেই দ্বাৰকাপতি শ্ৰীকৃষ্ণ বুদ্ধিমান তুমি নিশ্চয় নারায়ণ দেবর্ষি নারদ মথুরার কারাগারে জন্মস্থান যার জরাখণ্ড শিশুপালে রজার ভয় যিশনে পলাই পাঠ করে সাগরের অতল দ্বারকার গর্ভাত কৃষ্ণ গোপিনী বস্তুকর করিও রাখাল কদাপি তো হব নোৱাৰে ৰুক্মিণীৰ যোগ্যবৰ কৃষ্ণই গোপিনীৰ ঘৰে ঘৰে গৈ কৃষ্ণই গোপিনীৰ ঘৰে ঘৰে গৈ কদাপি ক্ষান্ত নহও পিতা নোৱাৰা কৰিব তুমি কণ্ঠৰূপ কৃষ্ণই কুবধ শিশুবধ মাতুরবধ আদি যত মানে আছে মহাপাপ অনায়কে কৰিব পাৰে এই লম্পট মহাপাপে কৃষ্ণ কদাপিদান প্রাণৰ ভগ্নে ৰুক্মবীৰ নাজানে তুমি কৃষ্ণ নিন্দা মহাপাপ বুলি নুহে মহাপাপ দেৱৰীকি নুহে মহাপাপ মই নাভাবো যে কৃষ্ণ নিন্দা মহাপাপ বুলি মই আজি কৰিছো এখন প্ৰতিজ্ঞা এতিয়ালৈকে মোৰ তেজ বহে ধমনী রাজকুমারী এতিয়াও নিদু মই সেই কৃষ্ণৰ হাতত অভাৱতে যিকোনো কথা অংগীকাৰ কৰিব নাপায় সহস্ৰবাৰ সবিষয় সুপিতা এতিয়াও তোমাৰ দৰে মোৰ এই মগজুৰ বিকৃতি হোৱা নাই
পিতা রুক্মিণীর উপযুক্ত পূরণ করে দেবে। তুমি অনর্থক চিন্তা করার কোনো প্রয়োজন নাই। মোর বন্ধু সেদিন আছে গোপাল, শিশুপালের নিচিনা বলবান রূপবান ভারত বিখ্যাত বীর দ্বিতীয় জনের কোনো নাই। আর তেওঁকেই মই নিমন্ত্রণ করিয়া দিই। মোর ভক্তি রুক্মিণীক মই করি মোর কি করি এই সেদিরাজ পিতা সেদিরাজ শিশুপালে রুক্মিণীর ভাবে হব যোগ্য বল। মোর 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 ঘুরাইছে চকুর আগত মই ভূমণ্ডল লৰি থকা দেখিবলৈ পাইছো। দেৱৰীকি মই যে একেবাৰে উপায়হীন দেৱৰীকি, উপায়হীন। মোক এটা উপায় দিয়ক দেৱৰীকি, উপায় দিয়ক। উপায় দিবলৈ মই একেবাৰে অসমৰ্থ মহাৰাজে। তথাপিতো শুনিছ তেতিয়া কৌশল দেৱী ৰুক্মিণীৰ স্বয়ম্বৰ পতা হ'ল আৰু সেই স্বয়ম্বৰ সভালৈ দেশৰ ৰজা মহাৰজা সকলোকে নিমন্ত্ৰণ জনোৱা হ'ল। আৰু যদি কোঁৱৰৰ কথা মতেই সেদিৰাজে শিশুপালেই যোগ্যজন হয় তেন্তে ভালৰেই কথা কি কোৱা কোৱা। এইবাৰ মুনিৰাজে যুক্তিযুক্ত প্ৰস্তাৱ আগবঢ়াইছে আৰু এই প্ৰস্তাৱত মই সমৰ্থন জনাইছো। মুনিৰাজ কবাগৈ কৃষ্ণক তোমাৰ তেওঁ বাৰু ৰুক্মিণীৰ আশা কৰি থাকিব নালাগে। মই ৰুক্মিণীৰ স্বয়ম্বৰ কৰিব আয়োজন। আৰু কবাগৈ দেৱৰীকি এই মহাৰাজাৰ মতি ভ্ৰম হৈছে। মই আৰু এতিয়া ৰজা নহওঁ। সেইকাৰণে রূপমবীরে যথাযোগ্য প্রত্যুত্তর দিছে। ভাল ভাল মহারাজ, মই তেন্তে বিদায়হে লাগিল। জন্তীর ইচ্ছাতে যন্ত্র ঘুরে আমি তার কিছু নিমিত্ত হয়ে পিতা রুক্মিণীর স্বয়ম্বরের বাবে অনর্থক চিন্তা করার কোনো প্রয়োজন নাই। স্বয়ম্বরের সকল ব্যবস্থা ময়ে করিম পিতা। তুমি তুমি নিশ্চিন্ত মনেৰে থাকিব পাৰা পিতা। তুমি নিশ্চিন্ত মনেৰে থাকিব পাৰা পিতা। নিশ্চিন্ত মনেৰে থাকিব লাগে। মই জগৎপতি কৃষ্ণ জয় ৰূপে পাব খোজো। হয়তো মোৰ আশা পূৰণ হ'ব, কিন্তু কুলাঙ্গাৰ পুত্ৰ তই যে বিষ্ণুৰ ক্ৰোধানলত দগ্ধ হৈ যাবি। আৰু মই পিতা হৈ নিশ্চিন্ত মনেৰে থাকিব লাগে। হে প্ৰভু, মোৰ অবোধ সন্তানক সুমতি দিয়া প্ৰভু। মোৰ অবোধ সন্তানক সুমতি দিয়া প্ৰভু। মোৰ অবোধ
সন্তানক উভতি দিয়া বান্ধব কেউ আজি মুরলীটি মোরে ব্যথা ভরা খুরর করুণ রাগিনী অহরহ বাজিব লাগিছে কত চেষ্টা করিও একো খুললিত ফুল মই আনিব পৰা নাই মোৰে মোহন বোধ করো পরিষা মন বৃন্দাবনৰ রাখ লীলা দোলনৰ স্মৃতি তব অতীতৰ করুণ কাহিনী হব পাৰে সেয়ে কাৰণ বান্ধৱ প্রভু মন মোৰ অৰুঙা অৰুঙা প্রভু সঁচাকৈ আজি যেনে মই বৰ অকলশৰীয়া প্রভু বান্ধৱ তুমি তোমার লীলা মায়ার দয়া তোমার মনের কথা বই কিদরে বুঝি পাম প্রভু
তথাপিতো কও শুনা প্ৰভু বৃন্দাবনৰ গোপীৰ প্ৰেমত পৰি পাহৰি আছিলা তুমি বৈকুণ্ঠৰ লক্ষ্মী গোসাঁই জয় যাদু নন্দন দেবকু দেৱা তুহাৰি শৰণে কৰো কোন তুমি অপূর্ব মানব দেখি তব রূপর বিভূতি বিমুখিত ফলময় হরুষি নামে মোরে কন্দেলুর ভাত ডরিখরে তজু সরণ আখি পালকিময় দ্বারকা নগরী কন্দিলরে রূপমিনী আই গৌনার কীর্তন করিব রে বাবে আহি পাইছো কি এই দ্বারকা গুৱাহাট হলে কন্দিলর সেই রূপমিনী দেবী গৌনার কীর্তন কি কহব রমণীর রূপ পরশুর বয়নক পেখিসান্দ্র ভেদি দূর বাণীয় রাজকুমারীর বয়স নাবিন প্রথম যতনে বিধি কয়লি রমান হেহি কন্যা হয়তো হার সমান সুন্দর ভতিমা ভাতে করা শ্রবণ লভিল মই পরম তৃপ্তি হাট ঠক তোমারে ঘুর অভিনাম হে কুন্দিনীর বাকি বান্ধব দ্বারকারে অতিথি হালাতে এই সুধাকণ্ঠী গায়ককে রাখিবা সযতনে আর শুনা কালিলৈ প্রভাততে অতিথি বিদায়ৰ মই যথাযোগ্য কৰিম আয়োজন বলা ভা অতি সহজে দিলা তুমি কৃষ্ণৰ অনুগ্ৰহ জয় জয় দ্বাৰকাপতিৰে জয় জয় দ্বাৰকাপতিৰে জয় জয় দ্বাৰকাপতিৰে জয়
যাৰ ভাৱনা অন্তত আমি ভগৱান তেওঁ সময়ৰ প্ৰতিকাৰ তেওঁ নিজে কৰিব সৰুৰে পৰা কৃষ্ণৰ সেৱিকা বিষ্ণু পূজা অসমাপ্ত ৰাখি বিন্দু মাত্ৰ জলপান কোনোদিনে কৰা নাছিল মই দেৱৰ্ষী ইয়াৰে প্ৰতিদান আনিছে দেৱৰ্ষীৰ আৰ্থিক নিৰ্মালী কিন্তু হাঁহি মৰে নহৰ কপাল ভাবি মৰে নহে ভাবি কাছে দম কালকে মোৰ সম্বিতে সকলো ভোটালে প্ৰবাদে সম্বিতে সকলো ভোটালে প্ৰবাদ বিপদ ধৈৰ্যই সহায় তুমি চিন্তা নকৰিবা এইকেইটি উপায় আছে যদি কিবা দিয়া বিকৰণী কৃষ্ণকে নাপাওঁ যদি নিস্বামী ৰূপে নিজ প্ৰাণ মই দিম বিসৰ্জন কিবা উত্তম নহয় জনম মৰণ আৰু বিবাহ জনম মৰণ বিবাহ বিধি লিখ নোৱাৰা খণ্ডাব তুমি কপালৰ পূৰ্ব লিখনক ভাগ্যৱান শিশুপাল ৰজা কি ঠিক কি জানিবা তেওঁৰ কপালতে ৰাখি থৈছে বিধি কন্দিলৰ পাৰিজাত তেনে কথা কি যদিও আখে তেনে কোনো ঘোর মঙ্গল মন্দ মতিকে খোপালে নাপাব বিচাৰি তোৰ চৰণৰ ছায়া মেলানি মই মেলানি মই জগতৰ পৰা পত্ৰ লিখি আঁকি কৰি মাৰি জনালে সকলোতে অন্তৰৰ পথে নিশ্চয় তোমাৰ ওপৰতে কৃপা দৃষ্টি পৰিব তুমি মোৰ কিন্তু দ্বাৰকাজী বহুদূৰ এই কন্দিলৰ পৰা কোনে নিব মনটো মোৰ কোন আছে সখী কোন আছে অভাগী ৰেণী হিতাকাংক্ষী কিয় গুৰু বাপু বেদনিধি গুৰু বাপু বেদনিধি অতি যোগ্যজন আৰু চিৰ হিতাকাংক্ষী হ'ব তোমাৰ অনুৰোধ ৰাখিব নিশ্চয় এনে সূৰ্যটোৰে সখী যান ভয় নাই এই ৰুক্মিণীৰ বাৰু সখী দিয়া তেন্তে যতনাই তুমি মোক লিখাৰ সামগ্ৰী সকলোবোৰ অন্তৰৰ কথা আজি মই লিখিম নিশ্চয় তুমি নতুন কৈ মই তাৰ কৰিছোঁ লুকাই মন্দিৰ গুৰু বাপু আহি পাব খালে আৰু ৰবা লৰা প্ৰথমত তুমি কৰিছোঁ যোৱা সখী তুমি নকৰিবা পদক আহিব
খেপাক পলোৱাই ভাঙি থাকি সকলোবোৰ পত্র লিখে কামিনী কৃষ্ণ কধিয়াই পত্র লিখে কামিনী কৃষ্ণ কধিয়াই পত্র লিখে কামিনী কৃষ্ণ কধিয়াই পত্র লিখে
Kurupa. Aduh. Aku Kurupa. আমার প্রদীপা পরিপক্র মই তোমাৰ ওচৰত পৰম সন্তোষ লভিছোঁ আইদেউ পৰম সন্তোষ লভিছোঁ মোৰ গোসাঁই নাৰায়ণ প্ৰভুৱে তোমাৰ সমস্ত অভীষ্টখিনি পূৰণ কৰক দেই বাৰু কোৱাচোন আইদেউ মোক বাৰু কিয় বা মাটি পথালা বাসুদেউ আইদেউ কোনো মতে মোৰ দেখা চিৰত সোমাই আছে বাসুদেউ বাসুদেউ গুৰুক ভাবিছিলোঁ কৃষ্ণক মোৰ স্বামী ৰূপে লাভ কৰিব পাৰে বাসুদেউ বাসুদেউ হীৰা মকুটাৰ ফুল ফুলিব বাসুদেউ বাসুদেউ ভবা কথা বোলে নহয় সিদ্ধি এই পাত্ৰত আছে বোলে মোৰ সকলো আশাতে কুঠাৰঘাত কৰিলে মোৰ পাপী ভাতৃ ৰূপময় মোক উলিয়াই দিবলৈ শিৱৰ বেশেৰে শিশুপালে ৰজাক মাতি পঠাইছে এই পাপীটোৰ নাম শুনিলে মোৰ দিওঁতো ওলাই যাব খোজে গতিকে আপুনি দ্বাৰকালৈ গৈ যদুপতি কৃষ্ণ পুখুৰীত পাতি আনি এই অভাগিনী জীৱনে দান দিয়া কৰো বাপে দান দিয়া গৰু বাপ গৰু বাপ বুঢ়া বামনে কেনেদৰে বাৰু তেওঁক মাতি আনিব পাৰো বাসুদেউ বাসুদেউ এই কাৰ্য মোৰ নিচিনা ব্ৰাহ্মণক এজনক দিয়াটো এই সামান্য নিগনি এটাক এই গৰুৰ দৰে ফুৰিবলৈ কোৱা নিচিনা কথা বাৰু কি কৰিব লাগিব মই বাসুদেউ বাসুদেউ মই স্বামী বৰণ তুমি নিশ্চিন্ত মনে থাকা মোৰ মানে এইটো একো কথাই নহয় তুমি কৈছা যেতিয়া কৃষ্ণহে নালাগে এই বোলো আকাশৰ পূৰ্ণ চন্দ্ৰকো মই তোমাৰ কাষত আনি দিব পাৰো বাসুদেউ বাসুদেউ এই বেতনিধি কথা আৰু তালৈ যোৱা সময়ত তুমি অলপ আছে নহয় সৰ মোৰ যাত্ৰাৰ সৰ্বকাৰ্য সিদ্ধিতাৰ পিছফালৰ পৰা তই কেটেপ কেনে মাতটো মাৰি দিলি নহয় তই
তই হলি আবিৰ ছোৱালী ঘৰ সংসাৰৰ কথা তই কি বুজি পাবি কি বুজি পাবি তই প্ৰথমতে মই কিবা বোলে ৰুক্মিণী আইদেউ বিয়াখন পাতি ল বাসুদেৱ আৰু তাৰ পাছত কেঁচা কল কাটি তোৰো বিয়াখন মই পাতি দিম হ'ব হ'ব প্ৰথমে মোৰ সখীৰ বিয়াখন হ'লেই হ'ল তাৰ পাছত মোৰ কথা ভাবিলৈ হ'ব গুৰুবাপ পিছে কাৰ লগত কি কাৰ লগত মোৰ লগত তোমাৰ নিচিনা বুঢ়া ব্ৰাহ্মণলৈ মই বিয়া খোৱাতকৈ ঘৰত বুঢ়ী হৈ থকাই ভাল আছে বোলে এই গছৰ কঁঠাল উঠত তেল নখাওঁতেই চেলবেল মই তোক ধেমালিহে কৈছো তই বেয়া নাপাবি দে বাসুদেৱ কিবা বোলে খাওঁতকে মই আহোঁগৈ ঘৰৰ পৰা তুমি খালি ৰুক্মিণীটো একো চিন্তা নকৰিবা গুৰুবাপ তাৰিলেও তাৰিবা মাৰিলেও মাৰিবা তুমিয়েই মোৰ একমাত্ৰ ভৰসাৰ স্থল তুমিয়েই মোৰ একমাত্ৰ ভৰসাৰ স্থল গুৰুবাপ ৰুক্মিণী আইদেউ তুমি একো চিন্তা কৰিব নালাগে গুৰুবাপ ভগৱানে তোমাক এই কৃষ্ণ হেন পতি প্ৰদান কৰক বাসুদেৱ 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 এতিয়া আৰু নকৰোঁ পলম যাওঁ আমি ৰাজকাৰেঙৰ ভিতৰে ব'লা গোপাল গোবিন্দ যদু নন্দন কৃষ্ণৰ চৰণে লৈলো বাসুদেৱ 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 ৰুক্মিণী আইদেউ তুমি বোলে মোক গৰু মাৰি গংগাতে পেলাই দিলা বাসুদেৱ বাসুদেৱ এই বুঢ়া বামনে জীৱনত তুমি যদি দুখ কৰি নপঠিয়ালাহেঁতেন মই বাৰু সেই মৰতৰ হৰকখন জানো কেতিয়াবা দেখা পোৱাৰ সৌভাগ্য ঘটিলহেঁতেন বাৰু বাসুদেৱ বাসুদেৱ সৌভাগ্য হ'ল বুলিনো তুমি কেনেকৈ জানিলা বুঢ়া ভকত দ্বাৰকা কিন্তু ইমান সাধাৰণ ঠাই নহয় অচিনাকি ঠাই লাখ লাখ কাৰেং এই সকলো মাজৰ পৰা তুমি কৃষ্ণ গোসাঁই ৰাজপ্ৰসাদটো জানো উলিয়াব পাৰিবা
আৰু উলিয়াব জানো তুমি পাৰিলাই তোমাক জানো সোমাবলৈ দিব দুৱৰী বাসুদেৱ হেৰা তুমি কি কথা কৈছা কিন্তু মই একো বুজিব পৰা নাই ক'ৰনো দ্বাৰকা ক'ত আছে কোনবা যাব ইমান দূৰ বা মই নাযাওঁ মোৰ আগত কিন্তু তুমি ফাঁকি দি হাৰিব নোৱাৰিবা বুঢ়া ভকত হোৱা তোমাৰ দেখোন পত্ৰখন ওলাই গৈছে নাই পত্ৰ নাই এই কোন তুমি মই এজন সামান্য ভয় লাগে য'তে ত'তে ঘূৰি ফুৰোঁ মই অৱশ্যে কেতিয়াবা দ্বাৰকালৈ যাওঁ কিন্তু তোমাৰ পক্ষে দ্বাৰকালৈ যোৱাটো কিন্তু নহ'ব সম্ভৱ বুজিছা এই গোসাঁইৰ নামেই মোৰ একমাত্ৰ সম্বল সেই গতিকেহে মই এই সাগৰৰ পৰা মাণিক বিচাৰি সাহসকণ কৰিব পাৰিছোঁ বুজিছোঁ বাৰু ব'লা ময়ো তোমাৰ লগতে গৈ তেতিয়াহ'লে গোসাঁইক সেৱা ভাগকে কৰি থৈ আহোঁ বাসুদেৱ তেনেহ'লেচোন মোৰ চিন্তাই নাই আৰু একেবাৰে বুজিছোঁ প্ৰভু তুমি এই বুঢ়াৰ অৱস্থাটো চাই এওঁক মোৰ ওচৰলৈকে পঠিয়াই দিছা বাসুদেৱ তোমাৰ ওচৰত মোৰ শত কোটি প্ৰণিপাত বাসুদেৱ পিছে বুঢ়া ভকত মই যে তোমাৰ লগত যাম তাৰ বিনিময়ত তুমি মোক কি দিবা এই তোৰ যদি ইমানেই মৰ্খক হৈছে তেনেহ'লে গোসাঁয়ে যিয়েই নিদিয়ক তাৰ আধা ফাল তোৰ যদি ফুটা কৰি এটাহে দিয়ে তেতিয়া এই তোৰ ফুটা কপালত আৰে এফাল বাসুদেৱ হ'ব তুমি মোক একো দিব নালাগে সময়তো মই নিজেই ৰুক্মিণী দেৱীৰ পৰা এইবিলাকে লৈ ল'ম পুৰস্কাৰ এই তুমি ৰুক্মিণী আইদেউৰ কথা ক'লা যে তুমি কেনেকৈ গম পালা তুমি হব জান নেকি হে বাসুদেৱ তুমি ৰুক্মিণী দেৱীৰ পত্ৰবাহক হ'ব পাৰা আৰু মই হৰপ জানো হ'লে মোৰ কিবা তোমাৰ জঘৰ লাগিব নেকি বাসুদেৱ বুজিছোঁ এই এখেতে যদি মোৰ পেটৰ কথাও গম পাইছে আৰু এইজন বাসুদেৱ আধাৰ মানুহ নহয় এই কোনোবা ঋষি মুনিহে বাসুদেৱ কোন তুমি এই বুঢ়া হাতত আজি চেঙেলি পৰি যেতিয়া তুমি আহাই বনাব বাসুদেৱ কোন তুমি এই বুলিয়েইতো মই তোমাৰ আগত ধৰা দিছোঁহি বাসুদেৱ তুমি ইমান পঢ়েও মোক চিনি পোৱা নাই বাসুদেৱ ভালকৈ চোৱাচোন কুণ্ডিল নৈ পাৰত আমি যে হৰিধাম গাইছিলোঁ তোৰ আৰু একেলগে যে হৰি ভকত হৈছিলোঁ তেন্তে তুমি মোৰ হৰি ভকত দেৱকী নায়ক তোমাৰ কি যে অপূৰ্ব লীলা বাসুদেৱ এতিয়াও মোৰ চিন্তা কোনো কাৰণ নাই ব'লা আমি দুয়ো একেলগে ধাৰকালৈকে যাওঁ পিছে আমি যোৱাৰ আগতে এফাকি হৰি নামকে ধৰোঁ ধৰিব লাগে ভাল কথা কৈছা দেই বাসুদেৱ ধৰোঁ তেন্তে মই কিন্তু তুমিও মোৰ লগত যাব লাগিব তুমি
তাই নকৰিব বাসুদেৱ বাসুদেৱ হৰিনাম বিচাৰি খালো বাথুৰি বাসুদেৱ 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 হৰিনাম বিচাৰি খালো বাথুৰি বাসুদেৱ বাসুদেৱ হৰিনাম ক'ত আছে বান্ধৈ হৰিনাম হৰিনাম হৃদয়ত আছে হৰিনাম বিচাৰি খালো বাতৰি বাসুদেৱ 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 হৰিনাম ইয়াতে আছে